নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, শীঘ্ৰেই ফল মিলে সৰস্বতী পূজাত মাৰ ওচৰত এই বস্তু নিবেদন কৰিলে, তাৰেই দুটামান কথা লৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। বন্ধু বান্ধৱীসকল, মাঘ মাহৰ শুক্ল পক্ষৰ পঞ্চমী তিথিত সৰস্বতী দেৱীক পূজা প্ৰাৰ্থনা কৰা হয়। এই দিনটিত সৰস্বতী মাক পূজা প্ৰাৰ্থনা কৰিলে জ্ঞান বুদ্ধি বিদ্যা অৰ্জন কৰিব পৰা যায়, লগতে সংগীত সাহিত্য শিল্পকলা আদিত নিপুণতা প্ৰাপ্তি হয়। ভাল শিক্ষা জ্ঞান বুদ্ধিৰ বাবে সঁচা মনেৰে মা সৰস্বতীক পূজা কৰিলে অতি সহজেই সুফল লাভ কৰিব পাৰি। গতিকে জানো আহক, এই সৰস্বতী পূজাত মা সৰস্বতীৰ ওচৰত কি নিবেদন কৰিলে মা সৰস্বতী সন্তুষ্ট হয়। এক নম্বৰতে, সৰস্বতী পূজাত হালধীয়া ফুল আৰু বগা ফুল নিবেদন কৰিলে মা সৰস্বতী অত্যন্ত সন্তুষ্ট হয় আৰু দুহাত ভৰি আশীৰ্বাদ প্ৰদান কৰে। দুই নম্বৰতে, হালধীয়া ফল যেনে কল, কমলা, কুঁহিয়া, আম, এনে ফল সৰস্বতী মাৰ ওচৰত নিবেদন কৰিলে মা সৰস্বতী অত্যন্ত সন্তুষ্ট হয় আৰু ভক্তক দুহাত ভৰি আশীৰ্বাদ প্ৰদান কৰে, কাৰণ হালধীয়া আৰু বগা ৰং মা সৰস্বতীৰ অত্যন্ত প্ৰিয়। তিনি নম্বৰতে, এই দিনটিত স্নান কৰাৰ পানীত অলপ হালধি মিলাই স্নান কৰিলে মা সৰস্বতী অত্যন্ত সন্তুষ্ট হয়, আশীৰ্বাদ অতি সহজেই ভক্তই লাভ কৰিব পাৰে। চাৰি নম্বৰতে, এই পবিত্ৰ দিনটিত সৰস্বতী মাৰ ওচৰত সেন্দুৰ আৰু চন্দন নিবেদন কৰিলে মা সৰস্বতী অত্যন্ত সন্তুষ্ট হয়, এই বস্তু নিবেদন কৰিলে অত্যন্ত শুভমনা হয়। পাঁচ নম্বৰতে, মা সৰস্বতীক পূজা কৰাৰ সময়ত এগচি শুদ্ধ প্ৰদীপ জ্বলাই এই মন্ত্ৰটি অৱশ্যেই জপ কৰক। ওম শ্ৰীম হ্ৰীম সৰস্বতী নম, এই মন্ত্ৰটি জপ কৰিলে মা সৰস্বতীৰ কৃপা অৱশ্যেই লাভ হয়। মা সৰস্বতীৰ কৃপা পাবলৈ কমেণ্টত ওম সৰস্বতী নমঃ।